No if, no but. কিন্তু পৰন্তু যদিৰ কোনো স্থান নাই ইংলেণ্ডত বহবাহ কৰি থকা অবৈধ অনুপ্ৰৱেশকাৰীয়ে ইংলেণ্ড ত্যাগ কৰিব লাগিব আৰু এই বাৰ্তা ইতিমধ্যে প্ৰদান কৰিছে ভাৰতীয় মূলৰ ব্ৰিটিছ প্ৰধানমন্ত্ৰী ঋষি সুনাকে আৰু সেই অবৈধ অনুপ্ৰৱেশকাৰীক নিজৰ দেশলৈ স্থানান্তৰ কৰিবলৈ ইতিমধ্যে সাজু কৰি ৰখা হৈছে বিশেষ বিমান সাজু কৰি ৰখা হৈছে ইয়াৰ ষ্ট্ৰিপ আৰু সমান্তৰালকৈ প্ৰশিক্ষণ প্ৰদান কৰা হৈছে 500 কামাণ্ডো এই 500 কামাণ্ডুৱে অবৈধ অনুপ্ৰৱেশকাৰীক যদি প্ৰয়োজন হয় বলপূৰ্বকভাৱে বিমানত প্ৰৱেশ কৰায় নিজ দেশত থৈ আহিব এতিয়া প্ৰশ্ন হয় কোন দেশৰ এই অনুপ্ৰৱেশকাৰী পূব আফ্ৰিকাৰ ৰাৱাণ্ডাৰ এই সকল অনুপ্ৰৱেশকাৰী যি সকলে বিভিন্ন সময়ত ইংলেণ্ডত প্ৰৱেশ কৰিছে আৰু এতিয়া ইংলেণ্ড বদ্ধপৰিকৰ সেই অনুপ্ৰৱেশকাৰীখিনিক নিজ দেশলৈ লৈ যোৱাত এই সন্দৰ্ভত ব্ৰিটিছ প্ৰধানমন্ত্ৰী গৰাকীয়ে কি মন্তব্য কৰিছিল শুনোৱা হ'ব No ifs, no buts, these flights are going to Rwanda. And most importantly, once the processing is complete, we will physically remove people. And to do that, I can confirm that we've put an airfield on standby, booked commercial charter planes for specific slots, and we have 500 highly trained individuals ready to escort illegal migrants all the way to Rwanda, with 300 more trained in the coming weeks. উল্লেখযোগ্য যে ৰাৱাণ্ডাৰ সেই অবৈধ অনুপ্ৰৱেশকাৰীক নিজ দেশলৈ পঠিয়াবলৈ এখন বিশেষ আইন প্ৰণয়ন কৰিবলগীয়া হৈছে সংসদৰ মজিয়াত আৰু সেই আইনখন প্ৰণয়ন কৰাৰ পিছত ৰাৱাণ্ডাৰ সৈতে এখন চুক্তি কৰিছে ব্ৰিটেইনে আৰু সেই চুক্তি অনুসৰি ৰাৱাণ্ডা সন্মত হৈছে সেই লোকসকলক গ্ৰহণ কৰিবলৈ আৰু ইয়াৰ বিনিময়ত ব্ৰিটিছ গৰ্মেণ্টে ৰাৱাণ্ডাক প্ৰদান কৰিবলগীয়া হৈছে 240 মিলিয়ন পাউণ্ড ৰাৱাণ্ডাই সেই ধন গ্ৰহণ কৰিহে নিজৰ লোকসকলক নিজ দেশত স্থান দিবলৈ সন্মত হৈছে বিগত সময়তো প্ৰাক্তন ব্ৰিটিছ প্ৰধানমন্ত্ৰী বৰিছ জনছনে সেই পদক্ষেপ গ্ৰহণ কৰিছিল তেওঁ এখন আইন প্ৰণয়ন কৰিবলৈ চেষ্টা কৰিছিল আৰু সেই আইনৰ যোগেদি সেই প্ৰৱজনকাৰীসকলক নিজ দেশলৈ প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিছিল কিন্তু ব্ৰিটিছ উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত তেওঁৰ সেই কাম সমাধা কৰিবলৈ কৰিব নোৱাৰিলে আৰু প্ৰৱজনকাৰীসকল ইংলেণ্ডতে থাকি গ'ল এইবাৰ কিন্তু ঋষি সুনক বদ্ধপৰিকৰ হোৱা পৰিলক্ষিত হৈছে তেওঁ কৈছে কোনো আন্তঃৰাষ্ট্ৰীয় আদালতৰ হস্তক্ষেপত এই যি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়া বন্ধ নহয় ব্ৰিটেইনত অবৈধভাৱে বসবাস কৰি থকা ৰাৱাণ্ডাৰ লোকসকল ব্ৰিটেইন ঘূৰি যাবই লাগিব ৰাৱাণ্ডা হৈছে মধ্য আফ্ৰিকাৰ এখন দেশ আৰু ৰাৱাণ্ডাৰ জনসংখ্যা হৈছে প্ৰায় 1,30,00,000 আৰু এই দেশখনৰ লোকসকলে বিভিন্ন সময়ত ইংলেণ্ডত প্ৰৱেশ কৰি আহিছে ইয়াৰ বিপৰীতে ভাৰতবৰ্ষও কিন্তু এই ধৰণৰ অবৈধ প্ৰৱজনৰ যোগেদি জড়িত ভাৰতবৰ্ষ বিশেষকৈ অসম আৰু পশ্চিমবংগত চুবুৰীয়া বাংলাদেশৰ দেশৰ পৰা বিভিন্ন কালখণ্ডত বহুলোকে প্ৰৱেশ কৰিছে কিন্তু ভাৰতবৰ্ষই বাংলাদেশৰ সৈতে আজিকোপতি দ্বিপাক্ষিক চুক্তি কৰি সেই লোকসকলক বিতৰণ কৰাৰ ব্যৱস্থা আৰম্ভ কৰা পৰিলক্ষিত নহ'ল 70 দশকৰ শেষৰ ফালে তদানীন্তন ভাৰতৰ প্ৰধানমন্ত্ৰী মোৰাৰজী দেশাই এই বিষয়টো উত্থাপন কৰিছিল বাংলাদেশৰ সৈতে কিন্তু ফলপ্ৰসূ কোনো ব্যৱস্থা গ্ৰহণ কৰিব পৰা নগ'ল তাৰ পিছত কিন্তু কোনো এজন ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে এই বিষয়টো বাংলাদেশৰ প্ৰধানমন্ত্ৰীৰ দৃষ্টিগোচৰ কৰা আনুষ্ঠানিকভাৱে পৰিলক্ষিত হোৱা নাই অসমৰ বেলিকা দেখা পোৱা গৈছে 1971 চনক ভিত্তিবৰ্ষ হিচাপে গণ্য কৰি 71 চনলৈকে বাংলাদেশ বা ইষ্ট পাকিস্তানৰ পৰা অহা লোকসকলক বৈধতা প্ৰদান কৰা হ'ল বা নাগৰিকত্ব প্ৰদান কৰা হ'ল তাৰ পিছত এখন বিশেষ আইন প্ৰণয়ন কৰি চুবুৰীয়া দেশৰ পৰা অহা আনসকল লোকক নাগৰিকত্ব প্ৰদান কৰাৰ পথ প্ৰশস্ত কৰা হ'ল ভৱিষ্যতে ভাৰতবৰ্ষই ব্ৰিটেইন সদৃশ পদক্ষেপ গ্ৰহণ কৰিব পাৰিব নাই সেয়া সময়হে কব